সাংস্কৃতিক সঞ্চালকালয়ৰ সহযোগ ঈশান বৰুৱাদেৱৰ মৃত্যুতিথি ৰবীন্দ্ৰ ভৱনত কবিতাৰে সোঁৱৰিছোঁ তোমাক তোমাৰ কণ্ঠক এই শীৰ্ষক কবিতা পাঠ আৰু কবিতা আবৃত্তিৰ অনুষ্ঠানত এই অভাজনীয় অলপ কণ্ঠাঞ্জলি আগবঢ়াইছোঁ। আবৃত্তি চৰ্চাৰ ক্ষেত্ৰত পুৰুধা ব্যক্তিসকলৰ এজন ৰূপে সৰ্বজনপ্ৰিয় ভদ্ৰ ব্যক্তি, অসমীয়া ভাষাৰ উচ্চাৰণ, স্বকীয় মাধুৰিমা, লয় দাস, কথন ভংগীৰে আৰু সমতু মাৰ্জিত অভিনয় পুষ্ট কথন ভংগীৰে গম্ভীৰ এজন অভিনেতাৰূপে অদ্বিতীয় কণ্ঠশিল্পীৰে মোৰ শ্ৰদ্ধা জনাইছোঁ। এতিয়া আহিছোঁ হেমাংগ বিশ্বাসদেৱৰ সেই কবিতাটি, আই তই বেগেতে আহিবি দি। হেমাংগ বিশ্বাস, জন্ম 1992, মৃত্যু 2012। আমি এতিয়া শুনিছোঁ আকৌ যুদ্ধৰ হুংকাৰ। শৈশৱত আৰু কৈশোৰত দুখন যুদ্ধ দেখিছোঁ, আকৌ যুদ্ধ আমি বিচাৰিম আমাৰ গ্ৰাম্য নে? আহক আমি শ্ৰৱণ কৰোঁ, আই তই বেগেতে আহিবি দি। সৰল বনত বগা ভালুকৰ গা কপোৱা গু গু আৰু নাই, লিহিৰ পাতৰ তাঁৰত বাজি উঠিছে স্পেনিছ গীটাৰ, বৈৰাগ্যৰ বৰফেৰে ঢকা নগৰীৰ গাভৰুৰ বুকুত ফুল ধুনুৱে বান মাৰিছে যেন পাত নোহোৱা লথঙা নাচপতিবোৰৰ ডালে ডালে, চকচকীয়া ফুলবোৰৰ মেলা বহাগী পুৱা সোণালী ৰদৰ ঢল নামিছে, কাষৰ ঘৰৰ দিন মজুৰণী খাচীয়া ছোৱালীজনী মূৰত বন্ধা পিঠিত ওলমোৱা খাপা লৈ কামলৈ ওলাই গ'ল, অকণি পোনাতে চুমাকি খাই পাছফালৰ পৰা বুঢ়িয়াৰ কোলাত পোনাতিয়ে পাহাৰৰ কোলাত বতাহৰ দোলা লগা ফাৰ্ণ পাতৰ দৰে হাত বাউল দি দি ধুনু থানাক মাত দিলে, থোকাক টুপিকৈ মাতিব ধৰিলে, আপেল তেজাল গাল দুখনিৰে তাইৰ আবেগৰ মুক্তাবোৰ বৈ আহিছে যেন, আই তই বেগেতে আহিবি দি। এই আকুতি বিয়পি আছে এই পাহাৰৰ বহুত জুৰি বুকুত, অনেক অবাক শিৰত ফুল সৰি যোৱা হাইড্ৰেজিয়াৰ ডালত এই আকুতিয়ে বহাগী পুৱাক মগ্ন চেতনাৰ জাক খাই থকা পুথিখনিৰ পাতবোৰ এখিলা এখিলাকৈ মেলি গ'ল মেলি গ'ল মেলি গ'ল। এইটো সিদিনাৰ কথা, তথাপি যেন কিমান দিন। হেপী ভেলীৰ ওপৰত মিলিটেৰী বেৰেকবোৰে মূৰ তুলিছে মাথো,
বিধ্বস্ত রেঙ্গুন সিঙ্গাপুর যায় যায় হিমান্ত সঞ্চল রাজধানীর উপকণ্ঠ উমখা নদীর পারত পাহাড়ের এঘরিয়া গা কাউঞ্চি থকা মূল অকল উফরিয়া প্রজাতি নড়িয়া পাতি দুবরর শিলমিল টোপনির পর্দা লড়াই বাজি উঠিল বাবু কাকে খাসিয়া গাভর মাত বিক্রি বিজ্ঞাপন নহে বন ভুমুরার গুনগুন ভর বয়সিয়া আভরণহীন পিঠিত খড়ির বোঝালী বলিষ্ঠ বক্র ভঙ্গিমারে তাই সৌন্দর্যর সলজ্জ আভা তীর বিরাই উঠিছে ঘাম ভরা খুমুথিয়ার গালত আকু তাই মাত দিলে অলপ টানি এ বাবু হৈলাবাসর অভিভাবক পরিচর্যাকারী রণ বাহাদুরে উত্তর দিলে জরুরত নেই হ্যায় খড়ি কাফি হ্যায় তথাপি তাইক মাতি আনি এডাল এডালক গনি গনি খড়িবুর মই রাখি থ রণ বাহাদুরে কণ কণ মঙ্গলীয় চকুরে মিচিকি হাঁহিছিল নিরস কাঠখড়ীৰ মাজত গুঢ় সৰসতা পায় মুখত এখন কোৱাই চুবাই লাহেকৈ এটি হাঁহিৰে খাচীয়া গাভৰুজনী বিদায় লয় বাবু বাবু যাওঁ দে এনেকৈ কিমান দিন নিজম চকু ক্ষীণীয়া দুপৰীয়া মিহি টোপনিৰ দেশলৈ দূর পাহাড়ের এটি বন ভুমরা গুনগুনাই আছে নাম তাই ইবন নাম মই মাথো কম ইবন ইবন বাইরে প্রয়োজনের বেচা কিনার পদত অপ্রয়োজনের ঘনিষ্ঠতা ঘন হয়ে আহে উঠোতে নামতে ভাগরি পড়া কোনো প্রসবিনীর ভাগর জিগুয়া চাঁ যে ইবন বাইদেউ হাঁহে কথা পাতে ভাষণ নুবুজাখিনি ভাবত সহজ হয় অনেক অনুরোধর পিছত এদিন ইবন বাইদেউ গান শুনেছে শিকারী কাঁ লাগি মরি যাওয়া কোনো হরিণ শিশুর বাবে হরিণ মাতৃর বিলাপ বেগেতে আইবি দে
অলপ মিঠাই আৰু অলপ মিঠাই আৰু ফুলদানিৰ পৰা জিৰেনিয়াম ফুলৰ তোৰাটো তাইৰ হাতত দি কৈছিল, জীৱন বাইদেউ তোমাৰ ফুল কৰিলে, তোমাৰ ফুল কৰিলে। হঠাৎ এদিন বাজি উঠিল চাইৰেনৰ বিকট চিঞৰ। গীৰ্জাই গীৰ্জাই মহাকালৰ ঘণ্টা বাজিছে। আকাশী ফেটিহাঁহবোৰ ফেট তুলি তুলি উৰি ফুৰিছে। দলে দলে নৱাগত উত্থত য়াংকি গাম্ভীৰবোৰ পাহাৰ পুৰীৰ হৃদপিণ্ড গৰকি মোহাৰি গুচি যায়। শ্বিলং টেক্সাছ নে পেনছিলভেনিয়া, বহুদিন পাৰ হৈ গ'ল, জীৱন বাইদেউ আৰু অহা নাই। কোনোবা এদিন তাই আহিছিল, দুচকুত তাইৰ হৰিণ মাতৃৰ ভয়, মূৰৰ পূজাত নমাই থৈ খবৰ দিছিল সিহঁতৰ চাউনি পাতিছে। সৰল শিশুটোৰ দৰে সুধিছিল, বাবু যুদ্ধ কি, যুদ্ধ কিয় লাগে? তাইক বুজাব পাৰিছিল নে নে ক'ব নোৱাৰে। তাৰপিছত কিমান দিন হ'ল জীৱন বাইদেউ আৰু অহা নাই, জীৱন বাইদেউ আৰু অহা নাই। এদিন মুল্কী পাহাৰৰ এজন বন্ধুৰ ঘৰৰ পৰা উভতি আহোঁতে অসন্ধ্যা হৈ গ'ল। মানসাক্ত সান্ধ্য আইনৰ শ্বিলং, অত বংশৰ সীমা চেৰাই চিকাৰী হাইনাৰ সন্ধানী আন্ধাৰত ততকৈ জুৰি উঠে যুৱসাগৰৰ পৰা। নংটুমাইৰ পথাৰলৈ লাজত জোনাকী পৰুৱাও আহিবলৈ এৰি দিছে। কেৱল কামাদুৰ চিগাৰেটবোৰ জোনাকী পৰুৱাৰ দৰে জ্বলে আৰু নুমাই, জ্বলে আৰু নুমাই। ভয় ভয় গৈ আছো, হাতত সৰু এটা টৰ্চ। নংথুমাইৰ পথাৰখন সাৰি গৈ লুম্মাউৰীৰ এটা গতিপথ হ'ল। হঠাৎ ভেটিৰ ফুচফুচনি মাৰতে মেৰাই ধৰিছে হৰিণ মাতৃ। উদং বুকুৰ জাৰ্কিন পিন্ধা নমান মাৰ্কিন সৈনিকৰ বাহু ব্যস্ত বিষ্ট কোন, জীৱন বাইদেউ? হে, জীৱন বাইদেউৰ সৈতে মোৰ শেষ দেখা। মাজনিশা হাবি বেলিৰ মূৰত কুঁৱলীৰ উৰ্ণ লৈ জন্তু ভয়ে ভয়ে ওলাইছিল, জন্তু ভয়ে ভয়ে ওলাইছিল। ওৰে নিশা মই হাৰে আছিল, আৰু হাৰে আছিল ফুলুৰ খাচীয়া কুঞ্জী, ফুলমুৰি কাচন্থি ৰৈ ৰৈ তাই ফেকুৰি উঠিছিল।
এইখিনিতে আজি এই সন্ধিয়াৰ সমাপ্তি পৰিছে। বিশেষভাৱে সাংস্কৃতিক সঞ্চালকালয়ে অসমলৈ আমাৰ গোষ্ঠীৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। সাংস্কৃতিক সঞ্চালকৰ সমূহ কৰ্মীলৈ শব্দ পোহৰ অতি সুন্দৰভাৱে আজি পৰিচালনা কৰিলে আৰু আমি তেখেতসকলৰ ওচৰত কৃতজ্ঞ এই গধূলিটো।